নমস্কার, স্বাগতম জানাইছো জীবন এক যাত্রাৰ অন্য এক যাত্রাৰ আজিৰ ভিডিওটি হৈছে এয়া প্ৰগতি কৃষি ফার্ম। হয়, আমি আছো এখন এনেকুৱা কৃষি ফার্ম য'ত আমি দেখিবলৈ পাইছো বছৰৰ প্ৰত্যেকটো ঋতুৰ ফল মূলেৰে ভৰা সোনাৰী টাউনৰ পৰা 14 কিলোমিটাৰ আঁতৰত থকা সলাপথাৰ গাঁৱৰ প্ৰগতি কৃষি ফার্ম। আৰু এই ফার্মত আমি দেখিছো বহুতো নাৰিকল, আৰু পুনেই সোমাই আহি আপোনালোকে পাব তেওঁলোকৰ যি মনোমোহা নাৰিকলৰ গছেৰে ভৰা ৰাস্তাটো, পদূলিটো বুলি ক'ব লাগিব আমি। আৰু পদূলিৰ মুখতে, পদূলিতে আছে তেওঁলোকৰ এইখন হ'ল ব্ৰইলাৰ ফাৰ্ম। এয়া দেখিছে এজোপা ডাব নাৰিকল, যিজোপা একেবাৰে চাপৰতে লাগিব ধৰিছে, আৰু দেখি খুব ভাল লাগিছে ফাৰ্মখন। ইয়াত আমি লক্ষ্য কৰিছোঁ প্ৰতিজোপা নাৰিকল বা গছত একো একোজোপা জালুক ৰুই জালুকৰ বজাৰখনো ল'বলৈ সক্ষম হৈছে তিলেশ্বৰ সন্দিকৈ দায়ে। আজিৰ পৰা 50 বছৰ আগতে আৰম্ভ কৰা তেওঁৰ কষ্ট, সাধনা আৰু ধৈৰ্যৰ ফলত এই ফাৰ্মখন গঢ়ি উঠিছে। আৰু সলাপথাৰৰ এই ফাৰ্মখন চাবলৈকে বহু দূৰ দূৰ দূৰণিৰ পৰা লোকসকল আহে, আৰু ফাৰ্মখনৰ অনুপ্ৰেৰণা পায় তেওঁ এখন সৃষ্টি কৰিবলৈ সক্ষম হৈছে ক'ৰবাত ক'ৰবাত। তেখেত আজি বিশেষ কামত ওলাই গৈছে যদিও আমি ফাৰ্মখনৰ যি তেখেতৰ সোমাই যোৱা পদূলি আৰু সেই পদূলিৰ যি মনোমোহা দৃশ্য আমি চাই অলপমানৰ কাৰণে হ'লেও ভাবিছোঁ যে আমিও এখন এনেকুৱা যদি ফাৰ্ম গঢ়িব পাৰিলোঁ হয়, বা সপোন সকলোৰে থাকে, তো গতিকে কষ্ট কৰিব লাগিব, ধৈৰ্য ৰাখিব লাগিব। আৰু আমি ফাৰ্মখনৰ পদূলিৰ দুয়োকাষে দেখোঁ কেইবাটাও ফিচাৰী, আৰু ফিচাৰীবোৰ তেওঁ এনেধৰণে ৰাখিছে ইটোৰ লগত সিটোৰ সম্পৰ্ক ৰাখি তেওঁ গেট তৈয়াৰ কৰিছে, আৰু সময়ত তেওঁ সেই গেটখন খুলি দিয়ে আৰু সিটোৰ পৰা ইটোলৈ মাছ চলাচল কৰিব পাৰে। তো তেনে পদ্ধতিৰে তেওঁ মৎস্য উৎপাদনতো বহুখিনি লাভ কৰিছে বুলি আমাক তেখেতৰ যি তত্ত্বাৱধায়ক বৰ্তমান ভতিজাকে আমাক জনাইছে। আৰু এয়া দেখিছে তেখেতলোকৰ ঘৰখন, যিখন ঘৰ খুব এখন আদৰ্শময় ঘৰ আৰু গোহালি, আৰু ওপৰত দেখিছে এয়া ছাগলীৰ ফাৰ্ম, লগতে হাঁহ কুকুৰা গৰু গাহৰি সকলোৰে ভৰা এখন আদৰ্শময় ফাৰ্ম। আৰু ফাৰ্মখনৰ এই ঘৰখন দেখিছে, এইখনেই হ'ল তেখেতলোকৰ ঘৰ। আৰু এই ফাৰ্মখনত আমি দেখিছোঁ নদী সদৃশ পুখুৰী আপোনালোকে দেখিছে, আৰু খুব ধুনীয়া দলং বনাই ৰাখিছে, আৰু আগফালে দেখিছে এখন খুব চাফ চিকুণেৰে এখন কৃষি ফাৰ্ম। আচলতে তাত তামোল আছে, নাৰিকল আছে, কমলা আছে, প্ৰত্যেকটো ঋতুৰ ফল মূল আছে, ফল মূলেৰে ভৰা। আৰু এয়া দেখিছে পুখুৰীত মাছে দানা খাই আছে, অকণমান আপোনালোকে হয়তো ধৰিব পাৰিছে, কেমেৰাত ইমানখিনি অহা নাই। আৰু দেখি খুব ভাল লাগিল, আহক এবাৰ খেতি কৰিবলৈ, তেতিয়াহে মন যাব যেতিয়া এনেকুৱা এখন ফাৰ্মত আপোনালোকে ভৰি দিব।